আপোনালোকক এনেকৈ চাওঁ দিয়ে নেকি দিছৰ পৰা চাওঁ মাতটো শুনক সেনেকৈ চাউণ্ড দিয়ে নেকি? যদিহে দিয়ে তাকে আজি শিকাম কেনেকৈ চাউণ্ডটো নাইকিয়া কৰে। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পটাপট চকাটো খোলোঁ বলক, চকাটো গতিকে খোলোঁ। এইকেইটাতো অসমত পায়, অসমত ঘৰে ঘৰে পায় এইকেইটা। চাই ল'ব পাৰে ভীম বাৰ এইটো ব্ৰাছডাল লগাই লগাই ধুব লাগিব। এইটো তেতিয়ালৈকে এইটো খুলি লওঁ বেক পেচডাল। বেক পেচটো চাফা কৰিব লাগিব। বলক বেক পেচডাল খোলোঁ। তো তেতিয়ালৈকে বেক পেচডাল খোলক। এনেকৈ বেক পেচটো খুলিব জানি যদি নাজানে মই ডেডিকেটেড ভিডিঅ' বনাই দিম বাৰু। তেতিয়ালৈকে বেক পেচডাল এনেকৈ উলিয়াই পিনে এইটো বস্তু এনেকৈ দি দিব, উলিয়াই দিব। দিগদাৰ হ'ব উলিয়াই ল'ব। তো ইয়াত বেক পেচ খুলি ল'লোঁ। অৱস্থা চাব পাৰে বেক পেচৰ অইল লাগি অৱস্থা নাই। তো তেতিয়ালৈকে ডিছখন দিওঁ। ডিছখন দিয়াৰ পিছত বেক পেচ দিওঁ। তেতিয়ালৈকে ভিডিঅ'টো চাই থাকক, বলক দেখাই আছোঁ। তিয়াই ল'লোঁ চব। এইটো চাবোন দেখিব পাইছোঁ। তো এতিয়া চাবোন তাত লগাই দিম। তো চাই থাকক এনেকৈ এনেকৈ লগাব, এনেকৈ লগাই ল'ব চবতে। যেতিয়া ভালকৈ মুচিব পাৰে এনেকৈ চবতে ভালকৈ লগাই ল'ব। অলপ এৰুৱাই ল'ব, হাতেদি এনেকৈ লগাই দিব চবতে। পূৰা মজাকৈ এনেকৈ লগাই দিব। চাবোন ল'লোঁ এনেকৈ ভালকৈ মজাকৈ লগাই দিব। তেলটো আঁতৰি যাব তেতিয়া। চালক তাৰপিছত এডাল ব্ৰাছ ল'ব। এডাল ব্ৰাছ লৈ মুচি দিব এনেকৈ। বেলুন ওলাইছে। মজাকৈ মুচি দিব। চাব পাৰে ভালকৈ লগাই ল'ব চাবোন। মাজত ভিতৰত ভৰাই দিব তেল, তেতিয়াহে আঁতৰিব, নহ'বা তেলটো আঁতৰি নাযাব। তলৰ চাইডৰ পৰা দিব এনেকৈ মজাকৈ তলৰ চাইডৰ পৰা দিব। তাৰপিছত এডাল দি মোহাৰি দিব। মোহাৰি দিব মজাকৈ। লগাইছে পিনে চাব পাৰে হৈ গ'ল, পূৰা টিচটো হৈ পিনে হৈ গ'ল। এতিয়া তিতাই দিব। এতিয়া বেক পেচ চাম, বেক পেচটো কেনেকৈ কি কৰিব লাগে দেখিব পাইছে। বেক পেচৰ অৱস্থা। তো বলক ধুমগৈ বেক পেচখিনি, তাৰপিছত কি কৰিব লাগে দেখাই আছোঁ। অৱস্থা দেখিছে, বেক পেচৰ অৱস্থা দেখিছে। ইয়াত লগাই ল'ব। এনেকুৱা ৱাল থাকিব, অসমততো এইটো নৰ্মেল ৱালত এনেকৈ ঘঁহাই দিব। ঘঁহাই থাকিব যেতিয়ালৈকে বগাটো ওলাই নাযায়। ই অলপ অলপ ওলাইছে বগা, যেতিয়ালৈকে গোটেইটো বগা বগা হৈ নাযায় তেতিয়ালৈকে এনেকৈ ঘঁহি এতিয়া চাওক বগাটো ওলাইছে, দিছে ওলাই দিব। গেছ জ্বলাই ল'ব। গেছ জ্বলাই এইটো এনেকৈ ল'ব। অলপ অলপ হিট দি দিব। ইমান হিট নিদিব যে যাতে বেয়া হৈ যায়। অলপ অলপ দিব, জাষ্ট শুকুৱাই দিবৰ কাৰণে। চাব পাৰে বেক পেচ মজা হৈ গ'ল। অলপ অলপ গৰম কৰি দিব। এইকেইটা দেখা পাইছে কণ্ডিশ্যন মজা হৈ গ'ল। এতিয়া পূৰা চাফা কৰি দিলোঁ, চাই ল'ব পাৰে। যেনেকৈ শিকালোঁ এনেকৈ কৰিব, একো মিছ নকৰিব। ভিডিঅ'টো যদি মিছ কৰে স্কিপ কৰিছে আপোনালোকৰ প্ৰব্লেম, চাই ল'ব পাৰে। চকা ৰেডি হৈ গ'ল, চাব পাৰে চকা মজা হৈ আছে, ৰেডি হৈ গ'ল পূৰা। এতিয়া তাত ফিটিং কৰিব লাগে, বলক ফিটিং কৰোঁ। চবৰ পিছত চাব পাৰে এইটো পূৰা ৰেডি হৈ গ'ল। এতিয়া লগাই দিলেই হৈ গ'ল। এনেকৈ দি মানে ঘূৰাই লগাই দিলেই হৈ গ'ল। ইমানেই মানে লগাই হৈ গ'ল। তো বাকী ক্লিপটো লগাই দিব। এইটো ক্লিপটো চিনি পায়, এদিকে ভৰাই লগাই দিলে হৈ গ'ল। এদিকে লগাই ক্লিপটো এনেকৈ মাৰি দিব। আৰু যোনে যোনে নাজানে হাইড্ৰলিক ব্ৰেক কেনেকৈ লগায় বা লগালেও ৰখি যায়, ডেডিকেটেড ভিডিঅ' লৈ আহিম। কমেণ্ট কৰিব যদি কেনেকৈ হাইড্ৰলিক ব্ৰেক ইনষ্টল কৰে, লগাব লাগে। এইটো হৈ গ'ল। চকাটো ফিট কৰোঁ এতিয়া। সেইটো চকা এতিয়া ফিট কৰিম। কেনেকৈ কি কৰিব লাগে মানে ফিটিং হৈ গ'ল। এতিয়া বাকী আছে ডিছ ব্ৰেকৰ নটকেইটা টাইট কৰিবলৈ আছে, আৰু ডিছ ব্ৰেকৰ নটকেইটা টাইট কৰিলে হৈ যাব। চাই ল'ব পাৰে। বাকী চাউণ্ডটো দেখাই দিম হয়নে নহয়। তো চকা মুভমেণ্ট চাব পাৰে। এতিয়া পূৰা মুভমেণ্ট পূৰা হৈ আছে, পূৰা ফ্ৰী হৈ আছে। তো বলক এতিয়া চেক কৰোঁ। পাইছে এখন এতিয়া হ'ল চাইকেল। এতিয়া ব্ৰেক এতিয়া নচলিব। ব্ৰেক এতিয়া গৰম কৰিব লাগিব, ব্ৰেক পেডছ। তেতিয়ালৈকে এপাক মাৰি আহিব লাগিব, পাক মাৰিব লাগিব, তেতিয়াহে কাম দিব। নহ'বা প্ৰথম কাম নিদিয়ে ব্ৰেক। এতিয়া গৰম কৰিব লাগিব চলাই তাৰপিছতে ব্ৰেকে কাম দিব। বলক চলাই গোটেইখন মাৰি আহোঁ পাক। ব্ৰেকৰ চাউণ্ড নাই, চাব পাৰে। অলপো চাউণ্ড নাই। তো চাই লওক
অলপো চাউণ্ড নাই বেগত। এনেধৰণৰ যদি টিপছ লাগে মোক কমেণ্ট কৰিব, কমেণ্টত জনাব যদি এনেকুৱা টিপছ চাব লাগে। এনেকুৱা টিপছ আনিয়ে থাকিম মই সদায় সদায়। আউটো ভিডিঅ' আনিম কেনেকৈ এইবিলাক ঠিক কৰে চলো আহিম। তেতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব আৰু ইনষ্টাত ফ'ল' কৰিব নাপাহৰিব। বাই বাই।